সৰাপাতৰ সুবাস গৰকিল সৰাপাতে লঠঙা কৰা গছবোৰৰ দৰে কুঁহিপাতত সপোন গাঁঠি দিয়া দিন। মনবোৰ আছিল পখিলাৰ পাখিত কলিজা বন্ধা। দূৰলৈ উৰিব নোৱাৰিলেও সৌ নীলা আকাশখন চুই চোৱাৰ হেঁপাহ আছিল। কেতিয়াবা আধৰুৱা দস্তাবেজৰ পাত লুটিয়াই সপোনৰ পম খেদো। কিন্তু সময়ৰ সোঁতত জীৱন আগবাঢ়িলে সপোনৰ পৰিসীমাও কমি আহে। এৰা মলঙি যোৱা সপোনৰ বিষাদ কঢ়িওৱা কবিতাৰ সেমেকা পংক্তিবোৰেৰে উচ্চাকাংক্ষা জানো পূৰাব পাৰি? যিবোৰ কল্পনাৰ পৃথিৱীতেই উটি ভাহি ফুৰে। সন্ধানহীন মোৰ প্ৰেৰণাৰ উৎস, কাৰ স্মৃতিতনো সুৰৰ লহৰ তুলিবি? সিদিনা দিক্ৰঙৰ পাৰৰ কহুৱাবোৰে দেখিলোঁ। নাওবিহীন নৈখনে মনটো উকা কৰিছিল। চেঁচা বতাহ এচাটিয়ে কাণত ফুচফুচাই গ'ল। নাৱক নৈ লাগে, নৈক কিন্তু নাও নালাগে। হেঁপাহ আছিল মনৰ আবদ্ধ নাওখন মেলি দি তোৰ সতে আকৌ পাৰ কৰিম দিক্ৰঙৰ ৰঙচুৱা বেলিবোৰ। জি উঠিব নৈৰ বুকুত পৰি ৰোৱা ৰঙীন জীৱনৰ সপোনবোৰ। এতিয়া সেইবোৰ ইতিহাসৰ পাণ্ডুলিপি। তোৰ সতে আকৌ উপভোগ কৰিব নোৱাৰো সেই নৈ পৰীয়া সুহুৰি। বুকুৰ চুকত সেয়ে সময়ে বজাই দুখৰ বীণা। শোকাকুল কৰিছে সৰাপাতে, কিবা যেন থাকি আহিল সেই কেঁকুৰিবোৰত। সম্ভৱ দীঘলীয়া বাটৰ নষ্টালজিয়া, কিবা গীতাৰ্থীৰ জিৰণি চৰাত বহি গোৱা দুভাগ ৰাতিৰ দুপৰীয়া গান। কি যে দিন আছিল সেইবোৰ। ফাগুনৰ পছোৱা জাকত মুঠি মুঠি হাবিয়াহ জি উঠিছিল। তই ভালপোৱা পলাশ শিমুলো থোপা থোপে ফুলিছিল। এতিয়া সেইবোৰ হালধীয়া সৰাপাতে বহন কৰা সোণালী যুগৰ কাহিনী মাথো। এৰা ফাগুনে লঠঙা গছবোৰলৈ সেউজীয়া আনিলেও উভতাইতো আনিব নোৱাৰে সৰাপাতৰ সুবাস।